ওদালগুৰিৰ ভকতপাৰাত অবৈধ সুৰাৰ বিৰুদ্ধে অভিযান। জব্দ প্ৰায় 80,000 টকাৰ অবৈধ সুৰা। ওদালগুৰি জিলাৰ টংলা আৰু ভেৰগাঁও আবকাৰী বিভাগৰ যুটীয়া দলে কলাইগাঁও থানাৰ অন্তৰ্গত ভকতপাৰা গাঁৱত এজন লোকৰ জিম্বাৰ পৰা প্ৰায় 80,000 টকাৰ অবৈধ সুৰা জব্দ কৰে। ওদালগুৰি জিলাৰ ভকতপাৰাত এই অবৈধ সুৰাখিনি জব্দ কৰা হয় বুলি জানিবলৈ দিয়ে। জিলা আবকাৰী বিষয়া ফাৰজিনা পাৰভেজৰ নেতৃত্বত চলে এই অভিযান। ভেৰগাঁও টংলাৰ পৰা চিন্ময় ডেকাৰ প্ৰতিবেদন, এনিভাৰ 24। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ।